অসমত যিসকলে ট্ৰেডিং এপৰ জৰিয়তে ধন উপাৰ্জন কৰি আছে তেখেতলোকৰ কাৰণে এটা খুব ভাল খবৰ এটা লৈ আহিছোঁ আৰু সেইটো হৈছে অসমত এতিয়া নতুন এটা এপছ আহিছে YBI-তকৈ ভাল বুলি ক'ব পাৰোঁ মানে ক'ব লাগিব YBI-তকৈ ভাল বুলি ক'ব লাগিব ইয়াতে মই ক'বলৈ যোৱা নাই যে এপটো ভাল বুলি দেই এই কথাটো মনত ৰাখিব যে YBI বেয়া আৰু মই যিটো এপছৰ কথা ক'বলৈ গৈছোঁ সেই এপছটো ভাল মই সেই বুলি ক'বলৈ যোৱা নাই ইয়াত মই ভাল বুলি ক'বলৈ যোৱা কাৰণটো আছে YBI-ত যিসকলে ট্ৰেডিং কৰিছে তেওঁলোকে কিমান টকা ৰিচাৰ্জ কৰিবলগীয়া হৈছে 6,000 টকা 6,000 টকা কম এমাউণ্ট নহয় কিন্তু বহুত এমাউণ্ট সাধাৰণ শ্ৰেণীৰ মানুহবিলাকৰ কাৰণে বহুত এমাউণ্ট হয় হয়নে বাৰু 6,000 টকা এটা কিছুমান মানুহে নাপাবও পাৰে আৰু নোপোৱাৰ কাৰণে আজিৰ তাৰিখত YBI-ত ট্ৰেডিং কৰিব পৰা নাই কিন্তু এনেকুৱা এটা এপছ আহিছে তাতোতকৈ কম পইচাত ট্ৰেডিং কৰিব পাৰিব আৰু যিসকলে এতিয়ালৈকে কৰা নাই সেইসকলক সেই এপছটোৰ জৰিয়তে ট্ৰেডিং কৰিব পাৰিব মই সেইকাৰণে ক'বলৈ আহিছোঁ যে YBI-তকৈ ভাল এপছ এটা আহিছে বুলি কিন্তু মই এই কথাটো ক'বলৈ যোৱা নাই যে ট্ৰেডিং কৰাটো অনলাইন ট্ৰেডিং কৰাটো ভাল বুলি মই ক'বলৈ যোৱা নাই এই কথাটো কিন্তু ভুল নুবুজিব দেই কথাটো হৈছে আজি YBI-ত যিসকলে ট্ৰেডিং কৰি আছে তেওঁলোকে প্ৰত্যেকজনে 6,000 টকা ৰিচাৰ্জ কৰি ল'বলগীয়া হৈছে আৰু 6,000 টকা ৰিচাৰ্জ কৰাৰ পাছত ভাল এটা উপাৰ্জন লাভ কৰিছে নহয়নে বাৰু সকলোৱে লাভ কৰিছে লগতে ময়ো লাভ কৰিছোঁ বুলি কৈছোঁ আৰু আজিৰ তাৰিখতো মোৰ উইথড্ৰ কৰিবলৈ হৈ আছে কিন্তু উইথড্ৰটো ৰাখি থোৱাৰ কাৰণে বন্ধ ৰখাৰ কাৰণে মই উইথড্ৰ দিব পৰা নাই বাৰু এইটো এটা চিন্তাত পৰি আছোঁ যি হ'লেও মোটামুটি অকণমান চিন্তা বিষয়টো দূৰ হোৱাকৈ মই যোৱাকালি এটা ভিডিঅ' আপলোড কৰিছিলোঁ গতিকে সিমান চিন্তাও কৰা নাই আৰু নিশ্চয় পইচাটো পাম বুলি আশা ৰাখিছোঁ বাৰু যি নহওক ট্ৰেডিং এপবিলাক এনেকুৱা ধৰণৰে হয় খন্তেক সময়ৰ কাৰণে আহিব আৰু খন্তেক সময়ত যিসকলে লাভ উঠাব পাৰে সেইসকলে লাভ উঠাই ল'ব পাৰিব আৰু কাৰোবাৰটো নচিব বেয়া তেওঁ পইচা গ'ল কথাবিলাক হ'ল ট্ৰেডিং এপৰ তেনেধৰণৰ গতিকে আপোনালোকে যদি ভাবে সেই এপছটোত গৈ পেলাই ট্ৰেডিং কৰিম বুলি একেবাৰে কম পইচা লগায় আপোনালোকে লগাই সেই এপছটোত কম পইচা লগাই লাভ কৰিব পাৰিব লাভ উঠাব পাৰিব বাৰু যি নহওক যিসকলে এই ভিডিঅ'টো চাই আছে তেখেতলোকলৈ মোৰ অনুৰোধ এটা যদি এই ভিডিঅ'টোৱে আপোনালোকক উপকৃত কৰিব পাৰে বা আপোনালোকক ভাল লাগে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব আৰু লাইক এটা কৰিব আৰু যিমান পাৰে শ্বেয়াৰ এটা কৰিবলৈ চেষ্টা কৰিব কথাটো হৈছে কি যদি শ্বেয়াৰ কৰি দিয়ে অসমৰ জনসাধাৰণৰ প্ৰত্যেকজনৰ হাতে হাতে এই ভিডিঅ'টো পৰিব হয়নে বাৰু গতিকে আপোনালোকে সহায় কৰিব লাগিব এই চেনেলটো আগবাঢ়ি যোৱাত বাৰু যি নহওক আকৌ আমি ভিডিঅ'টো মাজলৈ আহিছোঁ অসমত চলি আছে চৰ্চিত এটা এপছ সেইটোৱে হৈছে ট্ৰেডিং এপছ YBI YBI-ত এতিয়া বিভিন্নজন ল'ৰা ছোৱালীয়ে ধন উপাৰ্জন কৰিবলৈ সক্ষম হৈছে সেইটোতো সকলোৱে জানে কিন্তু ইয়াৰ মাজতে অসমত আৰু এটা এপছ আহিছে অসমত এটাই এপছ নহয় দেই মই ক'বলৈ যোৱা এপছটোৰ কথাহে মই কৈছোঁ অসমততো এতিয়া বিভিন্ন ধৰণৰ এপছ আহিছে নহয়নে বাৰু বহুত এপছ আহিছে তাত বহুতে বহুত ধৰণে পইচাও লগাইছে কিন্তু মই বিশেষ এটা এপছৰ কথা ক'বলৈ আহিছোঁ যিটো এপছৰ নাম হৈছে ভিক্সিন ভিক্সিন এপছটো এনেকুৱা আপুনি তাত একেবাৰে কম পইচা য'ত আমি YBI-ত 6,000 টকা লগাইছোঁ আৰু ভিক্সিনত আপুনি 600 টকাৰ পৰা ষ্টাৰ্ট কৰিব পাৰে আৰু সম্পূৰ্ণ লাভ উঠাব পাৰে গতিকে মই ক'ম যে ভিক্সিন আজিৰ তাৰিখত একেবাৰে ধুনীয়া হৈ আছে উইথড্ৰ মৰাৰ লগে লগে আপোনাৰ একাউণ্টত পইচা আহি আছে মই নিজেই কৰি আছোঁ উইথড্ৰ গতিকে মই আপোনালোকক এইটো দিহা দিলোঁ যিসকল আগ্ৰহী গ্ৰাহক আছে মানে ট্ৰেণ্ডিঙত পইচা উপাৰ্জন কৰিবলৈ আগ্ৰহী গ্ৰাহক আছে সেইসকলে কিন্তু ভিক্সিনটো কৰিব পাৰে অসমত এতিয়া খুব আগবাঢ়ি আছে ভিক্সিন বুলি কোৱা এই এপছটো গতিকে যিসকলে YBI-ত 6,000 টকাৰ কাৰণে পইচা লগাব পৰা নাছিলে জইন হ'ব পৰা নাছিলে সেইসকলে ভিক্সিন নামৰ এই এপছটো ডাউনলোড কৰি 600 টকা এটা ৰিচাৰ্জ কৰিয়ে কিন্তু লাভ উঠাব পাৰিব
ধন্যবাদ আজিলে ৰাখিছো আৰু ভিডিঅটো যদি ভাল লাগিছে একেবাৰে পাহৰি নাযাব সাবস্ক্রাইবটো কৰিবলৈ দেই জয় অসম।